পরীক্ষাতে গোলমাল, পরীক্ষাতে কেসকাল, নেটৰ কেলেংকাৰী কত হৈছিল? উত্তৰ বিজেপি শাসিত ৰাজ্যত কোনটো কেন্দ্ৰৰ পৰা ফাদিল হৈছিল প্ৰশ্নকাকত? উত্তৰ বিজেপি নেতাৰ বিদ্যালয়ৰ পৰা। এটা পৰীক্ষাও অনুষ্ঠিত কৰিব নোৱাৰে ডাবল ইঞ্জিনৰ চৰকাৰে। হয়, আপুনি এতিয়ালৈকে যিখিনি শুনিলে ঠিকেই শুনিছে, কোনো ৰহণ লগোৱা নাই ইয়াত। 1995 চনতে স্থাপন হৈছিল হৰদয়াল পাব্লিক স্কুল। বিজেপি শাসিত হাৰিয়ানাৰ বাহাদুৰগড়ত আছে এই স্কুলখন। স্কুলখনৰ বৰ্তমানৰ অধ্যক্ষ অনুৰাধা যাদৱ, তেওঁৰ ভতিজাক শেখৰ যাদৱ ঝজ্জৰ জিলা সমিতিৰ বিজেপি যুৱ মৰ্চাৰ সভাপতি। তেওঁৰ ফেচবুক প্ৰফাইল চালে এটা কথা উপলব্ধি কৰিব পাৰি যে তেওঁ ৰহতকৰ প্ৰাক্তন বিজেপি সাংসদ অৰবিন্দ শৰ্মাৰ ঘনিষ্ঠ। 2024 চনৰ লোকসভা নিৰ্বাচনতো শেখৰে অৰবিন্দ শৰ্মাৰ হৈ প্ৰচাৰ চলাইছিল। তেওঁ আনকি হাৰিয়ানা বিধানসভা নিৰ্বাচনৰ এগৰাকী টিকট প্ৰত্যাশী। ৱায়াৰৰ এক নিজাববীয়া তদন্তত হৰদয়াল স্কুলত অৱস্থিত নেটৰ চেণ্টাৰতেই ভয়ংকৰ অনিয়ম হোৱাৰ তথ্য লাভ কৰা হৈছে। ৱায়াৰৰ তৰফৰ পৰা শেখৰক প্ৰশ্ন কৰাত তেওঁ কয়, বিদ্যালয়খন আমাৰ পৰিয়ালৰে, কিন্তু প্ৰশ্নকাকত ফাদিলৰ ঘটনাটোৰ লগত ইয়াৰ কোনো সম্পৰ্ক নাই। আমাৰ পৰিয়ালৰে সেইখন বিদ্যালয় অৱশ্যে মই এই বিদ্যালয়ৰ লগত জড়িত নহয়। আমাৰ পৰিয়ালৰ বহুতো ব্যৱসায় আছে, এইটো এটা ব্যৱসায়। ৱায়াৰৰ সাংবাদিকে অনুৰাধা যাদৱৰ ঘৰলৈ গৈ মন্তব্য ল'ব বিচাৰিছিল যদিও তেওঁ মন্তব্য নিদিলে। প্ৰধানমন্ত্ৰী মোদীয়ে পৰীক্ষাত বিসংগতি হোৱাৰ বিষয়টোক লৈ ৰাজস্থানৰ কংগ্ৰেছ চৰকাৰক তীক্ষ্ণ ভাষাৰে সমালোচনা কৰিছিল। মোদীৰ সমালোচনাৰ পৰিমাণ ইমানেই বেছি হৈছিল যে বিগত নিৰ্বাচনত ৰাজস্থানত কংগ্ৰেছ পৰাজিত হোৱাৰ ইও এক কাৰণ আছিল। কি হৈছিল ঝজ্জৰত? নীট পৰীক্ষাৰ কেন্দ্ৰ এইবাৰ প্ৰথমবাৰৰ বাবে ঝজ্জৰত দিয়া হৈছিল। ঝজ্জৰৰ কেন্দ্ৰটোত 3খন স্কুলৰ ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা দিছিল। হৰদয়াল, বিজয়া ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল আৰু এছ আৰ চেঞ্চুৰী পাব্লিক স্কুলৰ ছাত্ৰ ছাত্ৰীয়ে সেই কেন্দ্ৰত পৰীক্ষা দিছিল। এছ আৰ চেঞ্চুৰী স্কুলৰ পৰীক্ষা ঠিকমতেই অনুষ্ঠিত হৈছিল, কিন্তু হৰদয়াল আৰু বিজয়াত ছাত্ৰ ছাত্ৰীক পৃথক প্ৰশ্নকাকত দিয়া হৈছিল। সাধাৰণতে এই পৰীক্ষাবোৰৰ প্ৰশ্নকাকত বেংকত ৰখা হয়। এই কেন্দ্ৰটোৰ আধা প্ৰশ্নকাকত এছ বি আইত আৰু আধা কানাড়া বেংকত ৰাখিছিল। পৰীক্ষা কেন্দ্ৰটো দুবিধ পৃথক প্ৰশ্নকাকত আছিল। ইয়াৰে এটা ভাগ শিক্ষাৰ্থীক দিয়া হৈছিল আৰু প্ৰশ্নকাকত ফাদিল হ'লে বিতৰণ কৰিবলৈ আৰু এটা ভাগ সুকীয়াকৈ ৰখা হৈছিল। কিন্তু দুটা কেন্দ্ৰ দুই ধৰণৰ প্ৰশ্নকাকতেই বিতৰণ কৰিছিল। অৱশ্যে ভুলটো গম পোৱাৰ পিছত এছ বি আইৰ প্ৰশ্নকাকতবোৰ ঘূৰাই লোৱা হৈছিল, কিন্তু এছ বি আই চেণ্টাৰৰ প্ৰশ্নকাকতহে সমগ্ৰ দেশৰ কেন্দ্ৰবোৰত বিতৰণ কৰা হৈছিল। কানাড়া বেংকৰ প্ৰশ্নকাকত এছ বি আইৰ প্ৰশ্নকাকতৰ তুলনাত যথেষ্ট কঠিন আছিল। সাধাৰণতে নেটত এগৰাকী বা দুগৰাকী ছাত্ৰ ছাত্ৰীয়ে সম্পূৰ্ণ নম্বৰ লাভ কৰে। 2021 চনত 3গৰাকী ছাত্ৰ ছাত্ৰীয়ে সম্পূৰ্ণ নম্বৰ লাভ কৰিছিল, কিন্তু এইবাৰ হৰদয়াল স্কুলৰ মুঠ 6গৰাকী প্ৰাৰ্থীয়ে 100% নম্বৰ লাভ কৰিছে। দুগৰাকী ছাত্ৰই ক্ৰমে 719 আৰু 718 নম্বৰ লাভ কৰে। দেশৰ মুঠ 1,563গৰাকী প্ৰাৰ্থীয়ে গ্ৰেছমাৰ্ক লাভ কৰিছে। সম্পূৰ্ণ নম্বৰ লাভ কৰা 6গৰাকী ছাত্ৰ ছাত্ৰীয়ে গ্ৰেছমাৰ্কো লাভ কৰিছিল। অৱশ্যে গ্ৰেছমাৰ্ক কিয় দিবলগীয়া হৈছিল তাৰ কাৰণ জনাইছে নেশ্যনেল টেষ্টিং এজেঞ্চিয়ে। যিসকল ছাত্ৰ ছাত্ৰীয়ে প্ৰশ্নকাকত সাল সলনি কৰাৰ বাবে সময় খৰচ কৰিবলগীয়া হৈছিল, এই ছাত্ৰ ছাত্ৰীসকলে নেশ্যনেল টেষ্টিং এজেঞ্চিত সময় অপব্যয় হোৱা বুলি আবেদন জনাইছিল। কিন্তু অফলাইন পৰীক্ষাত কোনে কিমান সময় অপব্যয় কৰিলে, সেইটো কেনেকৈ নেশ্যনেল টেষ্টিং এজেঞ্চিয়ে ঠাৱৰ কৰিলে, তাক লৈ উঠিছে প্ৰশ্ন। শিক্ষাৰ্থীৰ প্ৰশ্ন, সময় সকলোৰে অপব্যয় হৈছিল, কিন্তু হৰদয়ালৰ ছাত্ৰ ছাত্ৰীকহে গ্ৰেছমাৰ্ক দিয়া হৈছিল কিয়? এগৰাকী বায়'লজি শিক্ষকে কয় যে যিসকল ছাত্ৰ ছাত্ৰীয়ে সময় অপব্যয় হোৱাৰ কথা জনাই আবেদন কৰিছিল তেওঁলোককহে গ্ৰেছমাৰ্ক দিয়া হৈছিল, কিন্তু যিহেতু কেন্দ্ৰটোৰ সকলোৰে সময় অপব্যয় হৈছিল গতিকে সকলোকে গ্ৰেছমাৰ্ক সমানে দিয়া উচিত আছিল। অৱশ্যে উচ্চতম ন্যায়ালয়ে গ্ৰেছমাৰ্ক বাতিল কৰিছে। 23 জুনৰ ভিতৰত গ্ৰেছমাৰ্ক পোৱা 1,536গৰাকী শিক্ষাৰ্থীক পুনৰ পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ কোৱা হৈছিল। এই পৰীক্ষাৰ ফলাফল 30 জুনৰ ভিতৰত দিব লাগিব। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।